ভোগালী বিহুর আন্তরিক শুভেচ্ছা জ্ঞাপন করে আজ একটা বিশেষ ভিডিও আরম্ভ করব বিচার। আজির ভিডিওট মূলত মই আপনালোকক মোর ব্যক্তিগত পরিয়ালটোর সম্পর্কে কম আর চিনাকি করাই দিবলে চেষ্টা করি। আপনালোকক আগর যেসমূহ মোৰ ভিডিও প্রস্তুত করে জনাই আছিল বিভিন্ন শিক্ষামূলক বা বাতৰি দি আছিল, কিন্তু পরিয়াল কেন্দ্রিক কোনো ধরনের মই কথা কোৱা নাছিল আর কোৱাৰ প্রয়োজনও হওয়া নাছিল। মই ভাবিল আজি বিহুর দিনা অন্তত মোর যেটো মোর নিজের পরিয়াল সেই পরিয়ালটো দেখা করাই দিম আর মোর ঘরতো কোন কোন আছে সেই কথাকিটাও কই দিম। ভিডিওটো শেষলৈকে চাওক। এটা প্রথমতে কই লওঁ যে প্রায়বিলাকে ইতিমধ্যে গমেই পাইছে যে মোর ঘর মাজুলীত। সেই কথাটো মই আকৌ এবাৰ কৈছোঁ, যদি কোনোবাই জনা নাই গম পাব, মাজুলীৰ নামনি অংশতে মোৰ ঘৰ হয় আৰু মোৰ দেউতা ঢুকুৱা প্ৰায় 5 বছৰমান হ'ল, মা আছে এতিয়া, আৰু আমাৰ 4জন ককাই ভাই ভিতৰত মই 3 নম্বৰ। গতিকে মোৰো এটা ব্যক্তিগত পৰিয়াল আছে আৰু আমাৰ 4জন ককাই ভাইৰ 4গৰাকী বোৱাৰীয়ে হ'ল আৰু, গতিকে সকলোৱে বিবাহিত। এতিয়া মোৰ পৰিয়ালত মোৰ ছোৱালী দুজনী আছে, মোৰ ছোৱালী দুজনী আছে আৰু মাক আছে। আপোনালোকক মাজে সময়ে দেখুৱাওঁ, মাকৰ নাম বৰ্ণালী, তাইও এবাৰ 2021ত টেট পাছ কৰিছে। আৰু ছোৱালী ডাঙৰ ছোৱালীজনী মোৰ 6টা আছে, মই এতিয়া চিনাকি কৰাই দিম। এয়া বৃষ্টিৰাণী শইকীয়া, বৃষ্টিৰাণী শইকীয়া, তাই ক্লাছ 6ত পঢ়ে। তাইও ইউটিউব মানে চেনেল এটাৰ প্ৰতি বৰ ধাউতি, সেইকাৰণে মই ইউটিউব একাউণ্ট এটা খুলি দিলোঁ। খুলি দিয়ার কারণে তোমার অ্যাকাউন্টটা কই দিয়াছো? মোর অ্যাকাউন্টের নাম বৃষ্টিরানী মাজুলী, আপনাদের সকলে সাবো আর সাবস্ক্রাইব করে দিবা। আর তোমার চ্যানেলটোত কিমান মান সাবস্ক্রাইবার হইছে? 600, প্রায় 600 হইছে। আর গুটে ভিডিওখিনি নিজে প্রস্তুত করে, নিজে আপলোড করে, নিজে এডিটিং করে, মই অবশ্যই এখিনি করে নিদিও। আগতে মই করে থাকা কি করো সেবিলাক দেখে আর, কিন্তু বৃষ্টিরানীর চ্যানেলটো আপনাদের সাবস্ক্রাইব, বৃষ্টিরানী মাজুলী, গোটেই গোটেইখিনি জনা হল, গোটেইখিনি করে আছে আর ক্লাস 6ত পড়ে। আর আমার সরুজনী ছোৱালী আছে, তাইক মই দেখুৱাই দিও। সরু ছোৱালীজনীৰ নাম হৈছে বাৰ্বি, বাৰ্বি শইকীয়া, আর চ্যানেলটোৰ নাম কি? বাৰ্বি মাজুলী নামত ইউটিউবৰ একাউন্ট এটা আছে, মানে সেইটো একাউন্ট থকা মানে ইউটিউব চ্যানেলটাই হল। 121 মান হৈছে নেকি, তেনেকুৱা হৈছে। বাৰ্বি অৱশ্যে এডিটিং বা এইবিলাক কৰিব নাজানে, সব এই দুই এটা সৰু সৰু ভিডিঅ' বনাই বায়েকে কৰি দিয়ে আৰু কামবিলাক। এতিয়া মই এই ছোৱালী দুজনীৰ মাকক চিনাকি কৰাই দিওঁ, নহয় জানো? এয়া আপোনালোকক দেখুৱাইছো, মোৰ কাষতে আছে পৰিবাৰ বৰ্ণালী। বৰ্ণালীদৈ আপোনালোকে কোনোবাই কোনোবাই হয়তো দেখিছে, বৰ্ণালীকো ইউটিউব চেনেল এটা আৰম্ভ কৰাই দিছোঁ, শেহতীয়াকে দিছে ভিডিও। তোমার চ্যানেলটো নাম কই দিয়া, সাবস্ক্রাইবার চ্যানেলটোর নাম বর্ণালী মাজুলী ব্লগ, আর সাবস্ক্রাইবার প্রায় 6000 পার হল, আর এতিয়া পুরা বিহুর ব্লগ দি আছো, রেসিপি দি আছো, আপনাদের সকলে সাব চ্যানেলটো আর লগতে সাবস্ক্রাইব করিব, আর মই আগবাহি যাওয়ার সহায় করিব আপনাদের কমেন্ট জনায়, আর ভাল পালে শেয়ারও করিব, লাইকও করিব। আর আপনাদের সাকে ভাবিছে যে কুমার বসন্ত ভিডিও চাও, এটা দেখুন গোটে পরিয়ালটাই ইউটিউব চ্যানেল করে দিলে নাকি? আসল কথাটো হল কি, মোৰ যিটো পরিয়াল অসমত, যিটো মোৰ টেটৰ লগত জড়িত, শিক্ষা বিভাগৰ লগত জড়িত, বিভিন্ন বা বাতৰি দি পেলাই মই যিখিনি কথা কৈ থাকো, সেইটো এটা মোৰ পরিয়াল, মোৰো এটা ব্যক্তিগত পরিয়াল। তাৰপিছত মই যিহেতু ইউটিউবৰ লগত জড়িত হৈ আছো, গতিকে মোৰ স্বাভাৱিকতে মোৰ পরিয়ালৰ প্ৰায়বিলাক আটাইকেইজন সদস্যই, মানে মোর পরিবার ছোৱালী দুজনী ইউটিউবৰ লগত জড়িত, তেওঁলোকেও বৰ আগ্ৰহ কৰে, তেওঁলোকৰ ব্যক্তিগত দুই এটা কথা এতিয়াৰ পৰা শেয়াৰ কৰি যাব পাৰিব। সেইকাৰণে একাউণ্ট এটা খুলি দিলোঁ, মানে চেনেল এটা আৰম্ভ হৈ গ'ল। নিশ্চয় এইটো এটা মোৰ পৰিয়াল কেন্দ্ৰিক মই কথা ক'লোঁ, আৰু আপোনালোকৰো প্ৰায়বিলাকৰ এটা এটা চেনেল আছে, যিবিলাকে চেনেল খোলা নাই খুলিব পাৰে, মই এই সংক্ৰান্তীয় ভিডিঅ' কিছুমান দিওঁ, অনুপ্ৰেৰণামূলক ভিডিঅ', নহয় জানো? আৰু আমাৰ বৃষ্টিৰাণী, বাৰ্বি, বৰ্ণালী, আৰু মোৰ নাম বসন্ত, আমি আমাৰ 4জনৰে ব, মানে বি এলফাবেটেৰে আৰম্ভ হৈছে, সেইটো এটা বৈশিষ্ট্য। আৰু আমি এতিয়া বিহুৰ দিনাখন ফুৰিবলৈ যাম, আৰু মোৰ চেনেলটোত বিশেষকৈ মই ফুৰা চকা বেছিকৈ দিব নোৱাৰোঁ। আজি বিহু উপলক্ষে আপোনালোকক মই পৰিয়ালটোৰ লগত চিনাকি কৰাই দিলোঁ, আপোনালোকে মতামত এটা দিব, আৰু প্ৰত্যেককে পৃথকে পৃথকে লগ পাব, মোক যেনেকৈ মোৰ চেনেলটোত পাব, বৰ্ণালীক পাব বৰ্ণালী মাজুলী ব্লগত, আৰু বৃষ্টিৰাণীক পাব বৃষ্টিৰাণী মাজুলীত, বাৰ্বিক পাব বাৰ্বি
মাজুলী বাৰ্বি ক্লাছ থ্ৰীত পঢ়ে, গতিকে বিস্তিয়ানী পঢ়ে ক্লাছ ছিক্সত, আৰু বৰ্ণালী 2021ত টেট পাছ কৰিছে। অফিচৰ চাকৰি তাকৰি কথাটোত কৈ মানে টেট পৰীক্ষা দিবলৈ আগ্ৰহ কৰিছিলে, দিলে পাছ কৰিছে। আনক পাছ কৰাই আছে দিহা পৰামৰ্শৰে, আৰু তেখেতৰ পৰামৰ্শলৈ এবাৰ ময়ো দিলোঁ টেটটো, আৰু এল পি দিছিলোঁ, এম ই দিয়া নাছিলোঁ, আৰু কোৱালিফাইড হ'লোঁ, 91 পালোঁ, আৰু হাৰিলোঁ আৰু যেনে তেনে। আচলতে চাকৰি কৰাৰ ইমান ইচ্ছা আছে মোৰ, কিন্তু ঘৰৰ পৰা অলপ বাধা আছে, মানে তেখেতে চাকৰি কৰাটো ইমান বেছি ছাপৰ্ট নকৰে। আপোনালোকে প্ৰায়বিলাকে জানেই মই চাকৰি কৰোঁ, মই চৰকাৰী চাকৰি কৰোঁ, মই হাইস্কুলৰ শিক্ষক হয়, ছায়েন্স টিচাৰ। আজি মই ব্যক্তিগত কথা ক'লোঁ আৰু অলপ ফুৰিবলৈ যাম, ক'ত ক'ত ফুৰিম কি কৰিম এই কথাখিনি আপোনালোকে চাই থাকিব ইউটিউবত কুমাৰ বসন্তৰ লগতে বৰ্ণালী মাজুলী ব্লগ বা বৰ্ণালী মাজুলী চেনেলটোত। এই আমি ক'ত ক'ত ফুৰোঁ, মোৰ ব্যক্তিগত মোৰ মানে পৰিয়ালটো ক'ত ক'ত যায়, কি কৰে, কি কথা, এই কথাবিলাকতো মোৰ চেনেলটোত চাব নোৱাৰিব। আপোনালোকে যদি আগ্ৰহী চাবলৈ তেতিয়াহ'লে বৰ্ণালী মাজুলী ব্লগত চাবলৈ পাব, লগতে বিস্তিয়ানী মাজুলী বা বাৰ্বি ঘৰখনৰ দৈনন্দিন কাম কাজ, আমাৰ পৰিয়ালটোৰ মাজত আমি কেনেদৰে যিকোনো কথা বতৰা শ্বেয়াৰ কৰোঁ, দিনটো কেনেদৰে কটাওঁ, সেয়াকে দিম বুলি ভাবিছোঁ, আৰুনো বেলেগ কি দিম আৰু। আৰু এতিয়া যিহেতু কভিডো বাঢ়ি গ'ল অসমত, আৰু য'ত ত'ত যাবও নোৱাৰি, এতিয়া আমি ফুৰিবলৈ যাম মানে আমাৰ সেই পুৰণা ঘৰলৈ যাম। এখেতে কৈছে চাৰিজন ককাই ভাইৰে দুজন এখেতসকলৰ জন্ম জেগাত থাকে, আমি ডাঙৰজন দাদা আৰু আমাৰ পৰিয়ালটো ইয়াতে থাকোঁ, শাহুমাও আছে তাতে, তাত যাম। এতিয়া খোৱা বোৱাগে হ'বগৈ তাত, চাহ আৰু জলপানৰ পৰ্ব ৰাতিপুৱা সেই ইয়াতে কৰিলোঁ, বাকী দুপৰীয়া ভাত তাত খামগৈ, খানা আছে, আৰু দেখুৱাই থাকিব আপোনালোকক, মোৰ চেনেলত চাই থাকিব, আৰু আগবাঢ়ি যোৱাত সহায় কৰিব দেই। আৰু কমেণ্ট কিন্তু জনাবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ মতামতৰ অবিহনে মোৰ চেনেল আগবাঢ়ি নিয়াটো সম্ভৱ কেতিয়াও নহয়। গতিকে এইটো আজি বিহুৰ দিনাখন আপোনালোকক এইটো এটা মোৰ ফালৰ পৰা আহ্বান জনালোঁ, আটাইকেইটা চেনেল এবাৰ ভিজিট কৰিব, চাব, ভাল পাম আৰু। আপোনালোকে অতদিনে কুমাৰ বসন্তক চাই আছিলে, আকৌ চাওকচোন বাৰু মোৰ পৰিয়ালৰ কথাখিনি, আৰু মোৰ পৰিয়ালৰ মই ক'লোৱেই গোটেইখিনি কথা, বৰ্ণালী মাজুলী, বৰ্ণালী মাজুলী ব্লগ বুলি চাৰ্চ কৰি দিব, পাই যাব। আৰু মোৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই তিনিওটা চেনেলৰ, মোৰ বাদ দিয়া আৰু তিনিওটা চেনেল আছে, তিনিওটা চেনেলৰ লিংককেইটা দি দিম, আপুনি যদি আগ্ৰহী এবাৰ হ'লে ক্লিক কৰি চাব আৰু কমেণ্ট এটা কৰিবলৈ মুঠেই নাপাহৰিব। তেতিয়াহ'লে আজি সামৰো নহয় জানো, আৰু ভোগালীৰ যি শুভেচ্ছা পুনৰবাৰ দিছোঁ, সকলোকে ভোগালীৰ শুভেচ্ছা দিছোঁ, যাতে ভোগালীয়ে যেনেদৰে আমাৰ যিটো কৃষিভিত্তিক এই উৎসৱ, এই কৃষিভিত্তিক আমাৰ আনন্দৰ উৎসৱ মানে ভোগৰ উৎসৱ, তেনেদৰে সকলোৰে যাতে জীৱনবিলাক ভোগেৰে আনন্দৰে হাঁহিৰে পৰিপূৰ্ণ হৈ উঠে, তাকে আমি কামনা কৰি শেষত বিদায় জনাব বিচাৰিছোঁ। সকলোকে বিহুৰ শুভেচ্ছা আকৌ এবাৰ জনালোঁ, আৰু ভোগালীৰ ভোগেৰে সকলোৰে জীৱন ভৰি পৰক। বাই বাই।